সিয়াহিরে লিখনি হ্যাঁ পাহর নানা রঙি জীবনী খাথরর খবদরে বুজনি ব্যাকুলতা জীবনের গাথনি সময় ঠিকনা হেরালে উন্মাদনা পদে খেদি ফুরে সপুনর বাতেরে উরামারে আধরুয়া ক্ষণ বারে বারে আশারে ডিঙরালো লহিয়ালে বেলি পদুলিতে হল ফুত গধূলি বাগরি বাগরি সময় হল ফুত গধূলি তল সদা শেৱালি মন তুলসীৰ ফুত গধূলি অভিজিৎ মই জানো তুমি ইচ্ছা কৰিয়ে মোৰ ফোনটো ৰিচিভ নকৰাকৈ আছা। শুনিছো নহয় অনুপ্ৰভা চলিহা কিমান ভাল মানুহ, যোৱা গৈ আহা, যেতিয়া সময়ত এদিন নিজে বুজিবা সিদিনা কিন্তু মোৰ ওচৰত ক্ষমা বিচাৰি নাহিবা। মোৰ ৱাইফ মিছেছ চলিহা, সকলোৰে বাবে মই ভুলৰীয়া মানুহ হৈ গ'লো। ঐ তোৰ হৈছে কি? মই তোক কিবা এটা কৈ আছো। শুনিছো শুনিছ যদি মনে মনে আছ যে মা, মোৰ মতে কিন্তু তুমি এইটো কাম বেয়া কৰিছা। তই মোক খালি এটা কথা খোলাখুলিকৈ ক, মোৰ মেডিচিনত ঠিক হ'ব নে অপাৰেশ্যন কৰিব লাগিব? তোৰ কেঞ্চাৰ নহ'বও পাৰে। আৰে মই নিজেই বায়'লজি ষ্টুডেণ্ট আছিলোঁ। বি ষ্ট্ৰং অভি। তুমি কিয় কান্দিছা বৌ? তুমি আমাক এৰি থৈ কিয় আহিছিলা হা? ডাঙৰ দা ঢুকোৱাৰ পিছত তুমি যদি আমাৰ সাহস হৈ থাকিলা হয় আমাৰ ইমান কষ্ট নহ'ল হয় বৌ। তুমি কিয় এৰি থৈ আহিছিলা আমাক কোৱা। তুমি কি কৈ আছা প্ৰিয়া, মই একো বুজা নাই। বলাচোন বোলা, আমাৰ ঘৰলৈকে যাওঁ আহ। নাযাওঁ বৌ, মই তালৈ যাবলৈ নোৱাৰিম। তাৰমানে তুমি মোক মণিষাই ভবাৰ দৰে এতিয়াও এগৰাকী চৰিত্ৰহীনা কলংকিনী বুলিয়ে ভাবা ন? তেনেকৈ নক'বা বৌ, তোমাৰ প্ৰতি বেয়া ভবা অধিকাৰ আমাৰ কাৰোৱেই নাই। যিহেতু তোমাৰ জীৱনত আমাৰ ফেমিলিয়ে একোৱে কৰা নাই, ডাঙৰ দাৰ জীৱনটো শেষ হৈ যোৱাৰ পিছত আমাৰ ঘৰখনৰ অৱস্থা তেনেই দুৰ্বল হৈ পৰিল, তুমি জানানে? মা দেউতা খুৰা খুৰীহঁতৰ খবৰ ভালনে? আৰু প্ৰণৱ, তাৰ কি খবৰ? ঠিকে আছেতো? আৰু তুমি ক'ত বিয়া হ'লা কোৱাচোন? মোক এইবোৰ সুধি নাথাকিবাচোন বৌ,
ঘরের মানুষবর দুঃখত আছে বলে কবলে মোৰ সাহস নাই। সম্পত্তি আর ব্যবসায় লালসাত মনীষা বৌ আর খুড়িহতে কেবল নিজের কথাই ভাবি থাকিলে। যার সাক্ষী হয়ে রলো মানে আর সরদা ঘরখনের কথা এবার ভাবিলে কারোর ওর সময় নাই। মূল কথাটা বাদেই দিয়া, তুমি থাকা হলে হয়তো আমি সেই দিনব সাহস পালো হয়। মই তোমালোকৰ ঘৰখনৰ বোৱাৰী হোৱাৰ যোগ্যই নাছিলোঁ। মোক আৰু লাজ নিদি বাবু, ডাঙৰদাৰ পিছত তুমিয়ে ঘৰখনৰ ভাল চিন্তা কৰা মানুহ আছিলা। এইটো কথা মই পিছত উপলব্ধি কৰিলোঁ, কিন্তু বহুত দেৰি হৈ গ'ল। সেই পৰিয়ালটোৰ হৈ মই তোমাৰ ওচৰত ক্ষমা মাগিছোঁ। পাৰিলে মোৰ লগতে আমাৰ মাজৰ পৰা হেৰাই যোৱা মা দেউতা আৰু ডাঙৰদাক মাফ কৰি দিব। বৌ পাৰিবানে আমাক মাফ কৰি দিবলৈ? মই কাকো বেয়া পাই থকা নাই। বহুত কষ্টৰে বহুত কথা শুনি শুনি আধা জীৱনটো পাৰেই কৰিলোঁ। চৰিত্ৰহীনা কলম কিনি পৰপুৰুষক নিজৰ হাতৰ মুঠিত ৰখা, এইবোৰ কথাই সদায় মোক শুনিয়াইছে। কিন্তু মই ভয় নকৰোঁ, গুৰুত্বও নিদিওঁ এইবোৰ কথালৈ। সেয়ে হয়তো উশাহ নিশাহ থকা শৰীৰটো দেখিবলৈ পাইছা। কলংকৰ চেকাৰ পৰা মা সীতাও বাচি নগ'ল, আমিনো কেনেকৈ হাৰি যাব পাৰোঁ? লাহে লাহে বুজি উঠিলোঁ, এচাম মানুহে সন্দেহৰ ভিত্তিত কেৱল সমাজৰ সংগ্ৰামী নাৰীবোৰক উপলুঙা কৰিব বিচাৰে, যাতে দুৰ্বল হৈ সেই মানুহখিনি ভৰিৰ তলৰ ধূলিকণা হৈ পৰে। কিন্তু তুমি সেই যুঁজখন খুব ধুনীয়াকৈ যুঁজি আহিলা, সেয়ে হয়তো আজিও দাদাৰ পৰিচয় তুমি ধৰি ৰাখিব পাৰিছা। কোনে ক'লে? হেল্ল', কি কৰিছে? পাৰিজাত আছেনে বোলো? অঁ, তাই এইমাত্ৰ গ'ল। আপুনি খোৱা বোৱা কৰিলে নহয়? নাই, কিবা দৰকাৰত ফোন কৰিলানে এনেই? মোৰ মানে আপোনাক এতিয়াই লগ পাবলৈ মন গৈছে, যাব পাৰিম নেকি বাৰু এতিয়াই? তুমি বহুত সলনি হ'লা অভিজিত, তুমি সঁচাকৈ মোৰ পৰা আঁতৰি গৈ আছা। মাক জীয়েকে মিলি তোমাক শেষ কৰি পেলালে। তোমাৰ দৰে সহজ সৰল ল'ৰা এজনক মই মোৰ মৰমেৰে বান্ধি ৰাখিব নোৱাৰিলো। তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি, তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি। মা, মই কৈ থাকোঁ, যাবা দিয়া। যোৱাৰ সময়ত এইবোৰ আৰম্ভ নকৰিলে নহয়নে? তোমাৰ আশীৰ্বাদৰ বলতেতো মই ইমান দূৰত সাহসেৰে আছোঁ। কৈ থাকো দিয়া মা, ভালকে থাকিবা।
হ্যালো, কোনে কলে? হ্যালো, কি করেছে? পারিজাত আছে নে বলো? অ, তাই এই মাত্র গল। আপুনি খোৱা বোৱা করলে নহয়? নাই, কিবা দরকার ফোন করিলানে এনে? মোর মানে আপনার এতিয়াই লগ পাবলৈ মন গৈছে। যাব পাৰিম নেকি বাৰু এতিয়াই? হ্যালো, আপুনি শুনি আছে নহয়? শুনি আছো। যাওনে? মই নালাগে। এতিয়াহে আহিলা যে? এইখন লোৱা। কিনো? আগতে চাই লোৱাচোন। তুমি তুমি সঁচাকে চাকৰি পালা? উইল ইউ মেৰি মি? I'll marry you. বহুত সলনি হলা অভিজিত, তুমি সঁচাকৈ মোৰ পৰা আঁতৰি গৈ আছা। মাক জীয়েকে মিলি তোমাক শেষ কৰি পেলালে। তোমাৰ দৰে সহজ সৰল ল'ৰা এজনক মই মোৰ মৰমেৰে বান্ধি ৰাখিব নোৱাৰিলো। সিহঁত তোমাক মিলি যি ধৰণে ফুচলাই আছে, মই সকলোবোৰৰ এদিন প্ৰত্যুত্তৰ দিমেই। মিছেছ সলিহা, মিছেছ সলিহা, আপুনি ঘৰত আছেনে? মই আহিছোঁ, মই অভিজিৎ। আপুনি মোক কেনেকৈ বেয়া পাই থাকিব নোৱাৰে মিছেছ সলিহা? মিছেছ সলিহা, মিছেছ সলিহা, আপুনি ঘৰত আছেনে?
মই আহিছো, মই অভিজিৎ। আপুনি মোক কেনেকৈ বেয়া পাই থাকিব নোৱাৰে মিছেছ সলিহা? সপোন দেখিছিলো চাগে। প্রথমে গোটে টেস্টখিনি করব লাগিব আর রিপোর্টখিনি আহতে হয়তো অল্প সময় লাগিব। তোর ক্যান্সার নহবও পারে। আরে মই নিজে বায়োলজি স্টুডেন্ট আছিল। বি স্ট্রং রবি। নমস্কার, এয়া সন্ধ্যা আর এয়া নিধি। এওঁলোক আহি আছে 22 এপ্রিলৰ পৰা নিশা 9:30 বজাত সোমবাৰৰ পৰা শনিবাৰলৈ আপোনালোকৰ প্ৰিয় চেনেল ৰঙত নতুন ধাৰাবাহিক আকাশী গংগাৰ যোগেদি। চাবলৈ নাপাহৰিব আকাশী গংগা। তন সদা সেৱালিত মন তুলসীৰ ফুট গৈ।